নমস্কাৰ, মই আহিছোঁ পথাৰলৈ। গতিকে আজি মই ভাবিছোঁ আপোনালোকক মই আমাৰ পথাৰখন দেখুৱাম। আমাৰ গাঁৱৰ মানে কি হ'ল, আমাৰ ইয়াত এটা পুখুৰী আছে, মানে আমাৰেই আৰু। পুখুৰীটো কি হ'ল, খান্দা হৈছিলে কিন্তু তাৰ পাৰটো বন্ধা হোৱা নাছিলে। তো গতিকে আজি সেইবাৰ পাৰটো বন্ধাই দিয়া হ'ল, আৰু পাৰটো বন্ধা টো যিহেতু কেঁচা হৈ আছে, গতিকে গৰু চৰু উঠি পেলাই পাৰটো খহাই দিব পাৰে বুলি আমি জেওৰা দিয়াই আছোঁ। এয়া জেওৰা এইকণৰ পৰা ষ্টাৰ্ট হৈছে, গতিকে এনেকৈ ইয়াত জেওৰা দিয়া হৈছে। গতিকে মই আজি অকণমান দেখুৱাম আপোনালোকক পথাৰখনৰ লগতে আমাৰ পুখুৰীটো চাৰিডাকক। এয়া অকণমান দেখুৱাই দিছোঁ, এইটো পুখুৰীটো কিমান ভালকৈ দেখিছে মই নাজানো। পানী অলপমান আছে, যথেষ্ট দ, ঠিক আছে, হৈ যাব, যথেষ্ট দ। গতিকে চাওঁ অলপ এবাৰ ফাৰ্মিং টাইপত কৰিব পাৰোঁ নে নোৱাৰোঁ। ভাল লাগে, মানে কি হয়, মোৰ এটা চখ থাকে, চখ আৰু, মাছ নাখালেও মাছ ধৰি বা পুহি বিৰাট ভাল লাগে। গতিকে আমি নকৰিলেনো কোনে কৰিব, নহয় জানো। গতিকে ভাবিছোঁ এবাৰ কৰোঁ, যিহেতু ইমান ধুনীয়া এটা সুবিধা ঘৰৰ পিছফালে আছে, আমাৰ ঘৰৰ পিছফালে বুলিব পাৰি, পিছফালে একেবাৰে পিছফালে। গতিকে চাওঁ কিমান ছাকচেছ হওঁ, চেষ্টাটো কৰিবই লাগিব। গতিকে পুখুৰীটো এইটো এইটো পানী অলপ, ইয়াত দেখিছেনে পানী অলপ আছেই এইখিনি, গতিকে সেয়া। গতিকে অলপ পথাৰ দেখুৱাম, এয়া এইখন এইখন আমাৰ পথাৰ, এইখন ৰ'ব, মাথাউৰিটো পাৰ হৈ লওঁ, তাৰপিছত ভালকৈ দেখুৱাম। এইটো মাথাউৰি, এইফালে এটা মাথাউৰি, এইফালে এটা, তো এইখন এইখন দেখিছেনে, এইখন এইখন আমাৰ পথাৰ, একদম ডাঙৰ পথাৰ, মানে একদম মানে কি ক'ম, সিফালৰ পৰা হেৰিয়া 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 একদম ইটো চব ডাঙৰ পথাৰ। তো মই পথাৰ পালোঁহি, হেৰিয়া আমাৰ এইখন পথাৰ, ডাঙৰ পথাৰ, দেখিছেনে ডাঙৰ পথাৰ। আৰু যেতিয়া বাৰিষা ছিজন হয় খুব ভাল লাগে, তেতিয়া একদম চাৰিওফালে সেউজীয়া হৈ থাকে না, গতিকে সেয়াই ইয়াক মই কৈ দেখুৱাই দিছোঁ, দেখিছেনে সেইপিনে। আৰু এইখিনি মই যিখিনি পাৰ হৈ আহিলোঁ, সেইখিনি হৈছে গুৰি পথাৰ। তো আজিকালি এইফালে খেতি কৰিব এৰিয়ে দিছে মানুহে, যাৰ ৰাইজে, কাৰণ মানে গৰু ছাগলী আৰু প্লাছ বান্দৰৰ পৰা খেতি নহয়, গতিকে এতিয়া সৰিয়হ চৰিয়হ কৰে। সেইফালে আমাৰ গোটৰ সৰিয়হ কৰিছিল, সেয়া দেখিছেনে সৰিয়হ কৰে, গতিকে তেনেকুৱা এয়া এফালে মানে নকৰে, তো খেতি মেইনলি এফালে কৰে তেনেকুৱা। আৰু এইয়া গৰু চৰুবোৰ দেখিছেনে, গৰু চৰুবোৰ আছে এতিয়া, কিন্তু বাৰিষা ছিজনত তেনেকৈ গৰু এৰি দিয়া নহয় জেনেৰেলি। এতিয়া একো নাই, খৰাং ছিজন, গতিকে তেহেঁতে তাতেই খায়, পেটছেট ভৰাই আৰু সেয়া। আৰু বগৰী আছে গছ, বগৰী এইফালে এজোপা আছে, এইজোপা এইজোপা বগৰী, আৰু এইফালেও আছে, সেইখিনিতে এজোপা আছে। তো মই গৈছিলোঁ বগৰী, আৰু এইটো যিটো আছোঁ মই খোজকাঢ়ি, এইটো হৈছে মেইন মাথাউৰি, এইটো মেইন মাথাউৰি, এইটো এইটো একদম আপ টু আপোনাৰ বৰভগীয়া মূৰৰ পৰা আহি, সেই ঔগুৰিৰ পৰা আহি এইপিনে একদম আপোনাৰ মিছা মিছামুখত লাগিছেগৈ। সেইটো এটা ডাঙৰ, মানে আপুনি এইফালে চিধা গৈ থাকিলে আপুনি মিছাত ওলাই যাবগৈ, এইটো এটা ডাঙৰ মস্ত মাথাউৰি, দীঘল মাথাউৰি, আৰু চাইডত আছে তেনেকুৱাই আৰু পথাৰখন। এতিয়া বিশেষ পথাৰ দেখুৱাবলগীয়া তেনেকুৱা একো নাই, তথাপিও মই যিহেতু এতিয়াহে আহিছোঁ সেইকাৰণে দেখুৱাইছোঁ। আৰু সূৰ্যটো দেখিছেনে, সূৰ্যটো ধৰিব পাৰিছেনে বাৰু, এইটো মোৰ মাথাৰ পিছফালে আছে, মানে মোৰ মূৰৰ এইটো ওপৰতে আছে, তেনেকুৱা। আৰু এইফালে আছে এয়া, এইফালে চিধা গৈ থাকিব পাৰি, আৰু এইখন আছে গুৰি পথাৰ য'ত আমাৰ পুখুৰীটো কাম হৈ আছে, এইটো আমাৰ পুখুৰীটো, এইটো গুৰি পথাৰ। আৰু তাত ইয়াত চবেই এতিয়া যিখিনি সেইফালেও এটা খান্দি দিলে পুখুৰী, মাটিখিনি যিহেতু এনেই পৰি আছে, গতিকে সেইখিনি চবেই পুখুৰী খন্দাই দিছে। আৰু মাছ দিব পাৰে নোৱাৰক, যেতিয়াই পাৰে আৰু দিব আৰু। তো মই আকৌ পথাৰৰ মাজলৈকে গৈ আছোঁ, সেয়া আৰু।
এইখন এখন এখন মস্ত ফিল্ড বুঝিছেনে, এইখিনিত আজিকালি এতিয়া খেতি বাতি নহয়, কোনোবাই কোনোবাই সেইফালে জেওৰা চেওৰা দি পেলাই সৰিয়হ চৰিয়হ কৰিছে। গতিকে আমিও সৰিয়হ চৰিয়হ কি কৰিম, মাটিখিনি যিহেতু একচেটিয়া মাটি নহয়, দীঘলকৈ আছে, গতিকে আমাৰ সেইকাৰণে পুখুৰী খনাই দিয়া হ'ল আৰু। চাওঁ কিমান ছাকচেছ হ'ব পাৰোঁ, নহয় জানো। আৰু ইয়াৰ আপোনালোকৰ বগৰী বগৰী আছে, দেখিছেনে, বগৰী দেখুৱাইছোঁ ৰ'ব। তো বগৰীটো মই কি কৰিছোঁ, খাব আহিছোঁ, চাব আহিছোঁ, এয়া বগৰী, চাওঁ কি হয়। আৰু এইখন আমাৰ পথাৰ, এইখন গোটেই চাইড চাইডটো পথাৰ আমাৰ, খুব ভাল লাগে পথাৰখন, বহুত ডাঙৰ পথাৰ, ইয়াত আমাৰ মাটি আছে, চবৰে মাটি আছে। খেতি আমাৰ একচুৱেলি সাধি দিয়া হয়, কিছুমান চুক্তি দিয়া হয়, এইবোৰ গৰু শুনিছেনে, এইটো বগৰী। বগৰী আচলতে নাই, মই অকণমান এনেই খালোঁ, এটা গুড়ি খালোঁ, ভালেই আছিলে, কিন্তু বগৰী নাই ক'বলৈ গ'লে। আৰু সেইকাৰণে গুচি আহিলোঁ তাৰপৰা, যিহেতু মানুহটোৱে কাম কৰি আছে, ঘৰটো দুটা হাজিৰা লাগি আছে আমাৰ। তো সেয়া, সেইখন আমাৰ পথাৰখন, খুব ভাল লাগে পথাৰখন চাই, দেখিছেনে, এতিয়াতো খেতি চেতি নাই, গৰু পুৰা সেয়া, এইবোৰ গৰু, দেখিছেনে, সেয়া আৰু। আমাৰ সেইপিনে বগৰীজোপা যোৱাৰ আগতো আছে, কিন্তু বগৰীজোপা আমাৰ মানে কি হয়, কিবা বেয়া হৈ গ'ল, তাৰপিছত চাই আহোঁ ৰ'বচোন কেনেকুৱা হ'ল বগৰীজোপা। আৰু আমাৰ কেমেৰাটো মই দেখাই আছোঁ, বেক কেমেৰা দেখুৱালে হ'ব। এতিয়া কি হয় মানে, আমাৰ ছিজনটো বাৰিষাৰ ছিজন নহয়, এইটো হৈছে আমাৰ হেৰি, মই যিহেতু আহি আছোঁ, দেখিছে নাই, এইটো হৈছে আমাৰ মাথাউৰি, মাথাউৰিটো মই আহি আছোঁ। আৰু আমাৰ এইখিনিতে এটা বগৰী ঢেৰ আছে, কিন্তু বগৰী নাই, বগৰী গছ ঢেৰ আছে। তো তেনেকুৱাই বহুত দিন আমাৰ পথাৰখনলৈ আহিছোঁ, ভাল লাগিছে, সিমানেই। এইজোপা বগৰী, কিন্তু ইয়াতো বগৰী নাই। আৰু মোৰ এনেকুৱা লাগিছে গছজোপা অলপ ছাইডত আহি গ'ল, কিন্তু এইটো নহয়, আচলতে মই বহুত দিন অহা নাই, গতিকে সেইকাৰণে এনেকুৱা লাগিছে, নিজৰ জেগাতে আছে, বহুত দিন অহা নাহিলে মানে অলপ আচুহা আচুহা লাগে সেইটোৱে। এইখন এইপিনে জংঘল অলপ বেছি, এইখিনিতে পুখুৰী আছে, চবতে আছে। বগৰী হৈছিলে চাগে, কিন্তু এতিয়া সৰি কৰি অৱস্থা নাই, সেয়া মানুহ অহা চিন আছে, চাই আৰু কোনোবাই কোনোবাই। সেয়াই দেখিছেনে, এইজোপা জোপা ডাঙৰ গছ, খুব ভাল লাগে। একচুৱেলি আমি পথাৰ অহা খুব কমেই হয়, বাৰিষা ছিজনতো তেনেকৈ বা আইমকৈ অহাই নহয়। আৰু ধান কটা ছিজনতো আমি তেনেকৈ অহাই নহয়, লোকেই কাটি কৰি গৈ আমাৰ ঘৰত দি আহে, যিহেতু গৰু গাড়ীও নাই। মানে গৰু এটা পুহিম বুলি ভাবিছোঁ, এইবাৰ কি হয় দেখা যাওক। আজি বতৰটো ভাল, গতিকে ভাবিছোঁ অকণমান ভিডিঅ'কে বনাওঁ, এনেই আৰু ভিডিঅ', মইতো কোনো ইউটিউব চেনেলেই দিওঁ, তথাপিও ভাল লাগিছে নিজকে, মানে কথা ক'বলৈ কেমেৰাৰ আগত লাজ লাগে, সেইকাৰণে নিজে অকণ ইম্প্ৰুভ কৰিব লাগে, হয় নাই। এতিয়া মই দেখুৱাম আমাৰ যিটো পুখুৰী খান্দি আছে, সেই পুখুৰীটো মই দেখাম, গতিকে চাই লওক পুখুৰীটো, আমাৰ মানুহ এজন লাগি আছে তাতে, ইয়াৰ পৰা চালে খুব ভাল লাগিব পুখুৰীটো, এইটো দেখিছেনে, এইটো এই মানুহজনে লাগি আছে। আৰু ইয়াতে চাৰিওকাষ মানে বাউণ্ডৰীটো দিয়া আছে, পুখুৰীটো আচলতে খনা বহুত দিন হৈ গ'ল, কিন্তু ছেটেলমেণ্ট বহুত দেৰিকৈ হৈ আছে। পুখুৰীটো একচুৱেলি মোৰ নহয়, মামাৰহঁতৰ হয় মাটিখিনি, কিন্তু এবাৰ মই ভাবিছোঁ মই অলপ তাতে মাছ চাছ দি পুখুৰীটো অলপ জীয়াই ৰাখিম, গতিকে ওচৰৰ পৰা গৈ দেখুৱাম মই আপোনালোকক পুখুৰীটো। হা, আজি মই ক'তো যোৱা নাই, যাব লাগিব বাৰু, কিন্তু মুখখনৰ অৱস্থা নাইকিয়া হৈ আছে, একদম ফাটি কৰি অৱস্থা নাই, এনেই জাষ্ট পথাৰলৈ আহিছিলোঁ আৰু, তেনেকেই ভিডিঅ'টো বনোৱা হ'ল। এনেই আহিছোঁ মই ওচৰত, পানী বিশেষ নাই এইটোত, মানে এইটো বাৰিষা ছিজন আহিলেহে পানী আহিব বহুত। আমাৰ বগজী, আমাৰ বগজীয়ে কাম কৰি আছে,
এইটো পুখুৰী, পানী অলপমান আছে, অলপমান পানী আছে, এইয়া অলপমান পানী, এইবিলাক একদম মূৰৰ পৰা দি হৈ অহা হৈছে জেওৰাখন এনেকৈ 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 এফালে। আজি ছদিনমান হ'ল, 5-6 দিনমান হ'ল, এতিয়ালৈকে বগৈ কমপ্লিট কৰিব পৰা নাই, দেখা যাওক। আৰু সেই এই মূৰটো আছে ইয়াৰ পৰা তালৈকে, ইয়াৰ পৰা তালৈকে, এইখিনি ইয়াৰ পৰা তালৈকে আছেই। তো দেখা যাওক বগৈ কিমান দিনত কমপ্লিট কৰে। দৰমহাও কাটি বগৈয়ে দৰমহা কাটিব দিছে, গতিকে এইটো বহুত শ্ল' মোশ্যনত চলি আছে, গতিকে এইখিনি আছেই আৰু, এই গোটেই এইখিনিৰ পৰা এইখিনি গোটেইখিনি আছেই। দৰমহা কাটিব দিছেতো হাজিৰা কমাই দিবলৈ মানে লাগিব আৰু, সেইটোৱে বহুত শ্ল' মোশ্যন চলি আছে ন। আপুনি এইখিনি এনেকৈ দিব, এইটো বেছি হেৰি কৰি নিদিব হা, এইটো এনেকৈ দিব, আকৌ বেলেগৰ মাটিত আহি যাব না, অঁ একদম পূৰা চাইডে চাইডে আহিব। সেয়া পানী একেবাৰে নাই, পানী কম আছে, একেবাৰে কম আছে। ইয়াত সৰু সৰু মাছ দুটামান দিয়া হৈছিলে এইটো পুখুৰীৰ পৰা আনি পেলাই, আৰু বাৰিষা হ'লে ভালকৈ মাছ চাছ দিব লাগিব আৰু, কিন্তু কামবোৰটো এতিয়াই কৰিব লাগিব, সেইকাৰণে কৰি থোৱা হৈছে। চ' কিবা মন গ'ল দেখুৱালোঁ আপোনালোকক অকণমান সৰুকৈ ভিডিঅ' এটা বনাই, তো কিবাজনী শব্দৰ কিবা ভুল ভ্ৰান্তি হৈছে, ক্ষমা বিচাৰিছোঁ, ধন্যবাদ।